ধুইছে। গতিকে বাৰে বাৰে কোৱা হৈছে যে COVID-19ৰ পৰা যদি আপুনি সাৰি থাকিব বিচাৰে তেতিয়াহ'লে হাত ধুৱক নিয়মিতৰূপে। প্ৰধানমন্ত্ৰীগৰাকীয়ে হাত ধুই প্ৰৱেশ কৰিছে আৰু সংগ দিছে যোগী আদিত্যনাথে। COVID-19 প্ৰটকল অনুযায়ী সামাজিক ব্যৱধান বৰ্তাই ৰাখি এনেধৰণেৰে খুব সুন্দৰভাৱে ব্যৱস্থা কৰা হৈছে আৰু এয়া হনুমানগাড়ী মন্দিৰত প্ৰৱেশ কৰিছে প্ৰধানমন্ত্ৰীগৰাকী। হনুমানগাড়ী মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ, কাৰণ কিছু সময় পাছতে যিহেতু ভূমি পূজন আছে 12:30, তাৰ পূৰ্বে হনুমানগাড়ী মন্দিৰত এয়া প্ৰৱেশ কৰিছে প্ৰধানমন্ত্ৰীগৰাকী। সেৱা লৈছে, আঁঠু লৈছে, হনুমানগাড়ী মন্দিৰত উপস্থিত হৈ আঁঠু লৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। হনুমানগাড়ী মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ, সংগ দিছে মন্ত্ৰী যোগী আদিত্যনাথে। কিছু দৃশ্যাংশ আমি দেখুৱাই গৈছোঁ এই মুহূৰ্তত। আৰতি কৰাৰ মুহূৰ্ত কেমেৰাত বন্দী হৈছে, নিউজ 18ৰ কেমেৰাত বন্দী হৈছে, আমি দেখুৱাইছোঁ সেই দৃশ্যসমূহ। আৰু কিছু সময় হয়তো ইয়াত প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু সময় তেওঁ তাত থাকিব আৰু ইয়াত দেখিবলৈ পোৱা গৈছে আৰতিৰ যি ব্যৱস্থা কৰা হৈছে, আৰতি কৰা হৈছে হনুমানগাড়ী মন্দিৰত উপস্থিত হৈ সেৱা লৈ প্ৰধানমন্ত্ৰীগৰাকী ৰাওনা হ'ব। কোৱা হয় যে হনুমান ইয়াৰ এটা গুহাত বাস কৰে আৰু তেনেকৈ ৰাম জন্মভূমি বা ৰামকট ৰক্ষা কৰে। আৰু মুখ্য যিটো মন্দিৰ আছে হনুমানগাড়ী মন্দিৰ, তাত অঞ্জলি কৰা হয় আৰু তাত কোৱা হয় যে বাল হনুমানৰ এটা মূৰ্তি আছে। গতিকে হনুমানগাড়ী মন্দিৰত উপস্থিত হৈ এই মন্দিৰত উপস্থিত হ'লে এক বিশ্বাস যে সকলো মনোবাঞ্ছা পূৰণ হয়। হনুমানগাড়ী মন্দিৰ এটা কিলাৰ ৰূপত নিৰ্মিত, আমি দেখুৱাইছিলোঁ এই মুহূৰ্তত দৃশ্য, এটা কিলাৰ ৰূপত নিৰ্মিত হনুমানগাড়ী মন্দিৰ আৰু সকলোতকৈ লোকপ্ৰিয় এটা মন্দিৰ। আৰু সেই মন্দিৰত এয়া প্ৰথমতে অযোধ্যাত উপস্থিত হৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰথমে হনুমানগাড়ী মন্দিৰ দৰ্শন কৰিছে। হনুমানগাড়ী মন্দিৰ দৰ্শন কৰিয়ে ৰাওনা হ'ব। গতিকে আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ, এই দৃশ্য আমি দেখুৱাই গৈছোঁ হনুমানগাড়ী মন্দিৰৰ পৰা। আমি দেখুৱাই যাম বিভিন্ন ঠাইৰ পৰা, ঠিক তেনেধৰণে হনুমানগাড়ী মন্দিৰৰ পৰা যেনেধৰণে আমি দেখুৱালোঁ সৰজু নদীৰ পাৰ আমি দেখুৱাম, ঠিক তেনেধৰণে কেনেকুৱা ধৰণৰ এটা পৰিৱেশে আজি দিনটো বিৰাজ কৰিছে সেয়া আমি দেখুৱাই গৈছোঁ। আৰু সকলো ঠাইতে যেনেধৰণে চেনিটাইজেশ্যন কৰা হৈছে সেয়াও আমি দেখুৱাই গৈছোঁ। গতিকে সাৱধানতা আছে আৰু তাৰ মাজতে খুব সুন্দৰভাৱে এনেধৰণে আজিৰ দিনটো আগবাঢ়ি গৈছে, সময় আগবাঢ়ি গৈছে, ক্ষণ আগবাঢ়ি গৈছে 11:47 আৰু হনুমানগাড়ী মন্দিৰত 10 মিনিট সময় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকিব। जो लोगों को आज लग रहा है कि योगी जी और मोदी जी की जोड़ी, जिस दिन माननीय योगी आदित्यनाथ जी मुख्यमंत्री के पद की जो शपथ ले रहे थे हम अयोध्या वासियों को, उसी दिन ये पूर्ण विश्वास हो चुका था कि ऊपर मोदी नीचे योगी, अब राम मंदिर को बनने से दुनिया की कोई ताकत नहीं रोक सकती। जय श्री राम। और कोई ताकत रोक। লংকা বিজয় কৰাৰ পাছতে হনুমানে এটা গুফাত বাস কৰিছিল, এই কথা কোৱা হয় বা মনা হয় যে লংকা জয় কৰাৰ পাছতে হনুমানে এই মন্দিৰত এটা গুহাত বাস কৰিছিল আৰু তেনেধৰণে ৰক্ষা কৰিছিল ৰাম জন্মভূমি বা ৰামকট ৰক্ষা কৰিছিল এটা গুহাত বাস কৰি। গতিকে এয়া মনা হয় বা এয়া তেনেধৰণে এটা লোকবিশ্বাস আছে আৰু কোৱা হয় যে হনুমানজী অৰ্থাৎ হনুমানৰ এয়া ঘৰ, এয়া বাসগৃহ এই হনুমানগাড়ী মন্দিৰ। হনুমানগাড়ী মন্দিৰৰ পৰা এতিয়া ওলাই যোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ। এনেধৰণে আমি সময় যিমান আগবাঢ়ি যাব আমি পোনপটীয়াকৈ দেখুৱাই যাম।
কিন্তু সময় আমি পুনৰবাৰ ষ্টুডিঅলৈ যাম আৰু গতিকে আমাৰ অতিথিসকল যিহেতু উপস্থিত আছে আমি ভোজ ডাঙৰীয়া আমি দেখুৱালোঁ পোনপটীয়া সম্প্ৰচাৰ গতিকে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ল সময় আগবাঢ়ি গৈ আছে এয়া মন্দিৰৰ পৰা তেওঁ ওলাই আহিছে উভতিছে গতিকে হনুমানগাড়ী মন্দিৰৰ পৰা তেওঁ ওলাই আহিছে অন্যান্য কাৰ্যসূচী আছে গতিকে এই সন্দৰ্ভতো আমি কিছু কথা পাতিম নাই হিন্দু ভাৰতীয় সংস্কৃতিৰ এইটো এটা পৰম্পৰা আপোনালোকে লক্ষ্য কৰিব আপোনাৰ ঘৰতো চাব